নমস্কাৰ সকলোকে স্বাগতম জনাইছো মই শুনপাহি মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ' লৈকে আৰু পিছপিনে কোনোবা আছে পিছপিনে চাইডত চাইডত দেখিছে নিশ্চয় এয়া কুহিবা আফটাৰ এ লং টাইম আমি লগ হৈছোঁ আৰু বহুতে কৈ আছিলে বাৰ লগত ভিডিঅ' দিবলৈ ৱেইট ৱেইট বাহিৰত বহুত বেছি গৰম মানে সাংঘাতিক গৰম আৰু বা অসুখ হৈ আছিলে বহুতে মোক সুধি আছিলে কি হৈছে বা ভিডিঅ' চাই পেলাই এতিয়া ভাল হৈছে কাহ হৈছিলে অলপ তেনেকৈ কিবা হৈছিলে এতিয়া ভাল হৈ গ'ল আৰু বা ৰুমৰ ওচৰলৈ আহিলে আহি পেলাই ঘপককৈ ফোন কৰিছে ৰুমৰ ওচৰত আহি পেলাই ওলাই আহিবলৈ চ' তেনেকৈ মানে মই ভ্লগ ৰুমত ষ্টাৰ্ট কৰিব নহ'লেই ঘপককৈ ওলালোঁ আহিলোঁ আৰু এতিয়া আমি দুটা আহিছোঁ দেখাই আছোঁ আপোনালোকক বাৰু এয়া নাৰিকলি মন্দিৰৰ ওচৰলৈকে ইয়ালৈকে অহাৰ বিশেষ কি কাৰণ আছে মই নাজানো কিবা কাৰণ আছেনে নে নে নমস্কাৰ কাৰণ অকণমান নোহোৱা নহয় এনাৰ্জি কমা কমা লাগিছে নেকি আমাৰ বাইদেউৰ আপোনালোকে ক'বচোন অকণমান এনাৰ্জি লেভেলটো কমি আছে নিচিনা লাগিছে তথাপি মনৰ পৰা আছে ইউ ইউ বুলি সেইকাৰণে দুটা আহিছোঁ এতিয়া দুইগৰাকী মানে মই ভিতৰত এনেই হাৱা লৈ আহিছিলোঁ ইয়াতে ভাল লাগিছে নাৰিকলি মন্দিৰ সকলোৱে হয়তো চিনি পায় আৰু জানেও দৰং জিলাত আছে দৰং জিলাত নাৰিকলি মন্দিৰত শিৱ মন্দিৰ হয় আৰু আৰু যদি কোনোবা অহাও নাই তেতিয়াহ'লে অন দ্য ৱে টু চিপাঝাৰৰ পৰা যেতিয়া আপোনালোক গুৱাহাটী গৈ আছে ৰাস্তাৰ লগত এয়া হাইৱে'ৰ লগতে আছে বহুত বহুত বেছি ভাল লাগে শিৱৰাত্ৰিৰ দিনাখনে আৰু ভাল লাগে মই আহিছোঁ শিৱৰাত্ৰিত এইবাৰ শিৱৰাত্ৰিত ইয়াতে আহিছিলোঁ সেয়া আৰু ভিডিঅ'টিত ক'ত কি দেখাও চাই যাব আপোনালোকে ভিডিঅ'টি শেষলৈকে আশা কৰিছোঁ ভাল পাব ওলাই আহিয়ে প্ৰথমে আমি গাখীৰ চাহ একাপহে খাই লওঁ দুপৰীয়া সময়ত ভাত খোৱা নহ'লে যিহেতু একদম টোপনি টোপনি লাগি আছে চাহকাপ খাই লওঁ এতিয়া দুয়ো বহিছোঁ নাৰিকলি মন্দিৰৰ সন্মুখতে থকা হোটেল এখনত চাহকাপ খাওঁ বুলি গাখীৰ চাহ একাপেৰে আমাৰ এই যাত্ৰাটো আৰম্ভ হৈছে আৰু ইয়াৰ পিছত ক'ত কি হ'ব দেখা যাব আমি সকলোৱে হয়তো নাৰিকলি মন্দিৰ দৰ্শন কৰিছোঁ কিন্তু ৰাতিপুৱা সময়তহে আমি আহোঁ ৰাতিপুৱাৰ পৰিৱেশটো আপোনালোকক দেখুৱাব পাৰোঁ কিন্তু আজি পিছে অকণমান বেলেগ আজি সন্ধিয়াৰহে আপোনালোকক দৃশ্য দেখুৱাইছোঁ নাৰিকলি মন্দিৰ আৰু এয়া ৰাস্তাৰ লগতে ছাইডৰ পৰিৱেশটো অকণমান দেখুৱাইছোঁ আচলতে সন্ধিয়া পূজা হ'ব ন চাকি জ্বলাব সেইখিনি সময়লৈকে আমি ৰখি আছোঁ আৰু ফাইনেলি আমি ইয়াতে সেৱা ল'লোঁ বিশেষ একো প্লেনিং নাই হঠাৎ আহিলোঁ ভাল লাগিলে এনেকৈ আহি পেলাই আৰু এতিয়া আমি ঘৰলৈ উভতিম চ' এতিয়া আমি উভতি আহি আছোঁ আৰু ৰুমলৈকে যাম নাৰিকলি মন্দিৰত বহুত সময় তাতে পাৰ কৰিলোঁ দেখিছে পূজাও কৰি আহিলোঁ আমি সন্ধিয়া এতিয়া আমি আহি বাজাৰ ষ্টেচন পাইছোঁ আৰু ৰুমলৈ যাম এতিয়া এয়া মোৰ সৰু ভনী বৰ্তমান ব্যস্ত হৈ আছে এটা বিশেষ অভিযানত এইটো মাছটো কি ৰুমেনা কি মাছ হয় এইটো মাছটো কি দেখি গম পোৱা নে নেকি এইটো চন্দা মাছ আৰু চাওক আপোনালোকে মাছৰ টেষ্ট কিমান থাকিব জাষ্ট ইমাজিন কিন্তু সেইদিনা মাংস যে গৰম পানী আধা ঘণ্টা ধুব ৰাখিছা কি কৰিছো বাক ক'লো মই গৰম পানী মই কৈ আছো আপুনি আপোনালোকে চাওক আটা কিবা খাইছে নে নাই চি কটা কল্ড ড্ৰিংকছ খালে তাকে অৱস্থা মুখত লাগিয়ে থাকিলে মই ক'লো এই বস্তুটো যে কুহ বোলা বস্তু আছে ইয়াতে এইটো হেৰি পানীটো এবজৰ্ভ কৰিব কৈছে বেছি মোক বোলে চায়েন্স পঢ়াব নাহিবি তুমি ধুই দিয়া তাৰপিছত ভাজি মই মাছ ভাজি পাইছো মাছ ভাজিছে ৰাতি আকৌ কৈছে মাছ ভাজিব লৈছো যে চোৱা না তুমি হেৰিটো মই দেখাই লওঁ দেখিছা মানে নিমখ অকণ দিয়া এখন দি ৰবা মই কৈ আছিলো নিমখে হালধি একেলগে নিমখটো কিমানকে দিম বেছিকে দিম হ'ব সানি দি এক পিছ এক পিছ সানি দি দিয়াচোন আৰু অকণ দিয়া আৰু লাগব মা মাডাৰ ইণ্ডিয়া দিয়াচোন মই বনাই লওঁ আজি পাৰ নে নোৱাৰো চাম বেছিকে
নালাগে দে দেখিবলে থাকা বাই বাই গুড নাইট জয় এখন হে ভগবান শ্রী বিষ্ণু কৃষ্ণ বিষ্ণু বিষ্ণু কৃষ্ণ সাইড রং যাবার যখন হন ইনকে খেলে নিয়ে যাবে মানুহক খাট্টা নকৰিবা কেতিয়াও বুঝিছা মোৰ মন আছে শিকিবলে ডেট ৱাই শিকিছো লৈ নাখাবি ভাঙি যাব নেকি ঐ ইনকে ইমান লবা নাংগে ভাল লবা সাজে পাওঁ দেই মোৰ সাজিব জীৱনত যিকোনো কাম কোনোবাই হয়তো বহুত সৰুতে কৰিব পাৰে কোনোবাই দেৰিকৈ কৰিব পাৰে পিছে মই মাছ ভজা কামটো আজিলৈকে কৰি পোৱা নাছিলোঁ শিকাও হোৱা নাছিলে আজি শিকিলোঁ আৰু পাৰিছোঁ মই খুব ভাল লাগিছে অকণমান নিজৰ জীৱনৰ হাই উঠা বুলিয়ে ক'ব লাগিব যিহেতু মোৰ মাছ মাছ ভাজিবলৈ শিকা বহুত দেৰি হৈ গ'ল মাংসটো বাৰু বনাব জানো যি নহওক মাছ ভাজি হৈ গ'ল আৰু মাছৰ তেলখিনি যিখিনি মাছ ভাজিছিলোঁ তেলখিনি মই নষ্ট নকৰোঁ সেইখিনি মই এতিয়া তৰকাৰী বনাবলৈ ইউজ কৰিম আজি পিছে ৰেচিপিটো মই অকণমান নিজৰ ধৰণে বনাম বুলি ভাবিছোঁ বিলাহী এই ৰোকনিখন দেখিছে নহয় ৰোকনিখনত মই ৰুকি ল'ম কিন্তু গুটিকেইটা মই পেলাই লৈছোঁ বিলাহীৰ এখনত মই এতিয়া ৰুকি ল'ম আৰু কি কি লাগে মই দেখুৱাই দিওঁ একদম চিম্পল আৰু টেষ্টি ৰেচিপি হ'ব তাৰ কাৰণে মই পিঁয়াজ ল'ম আৰু এইখিনি লৈছোঁ এতিয়া এইখিনি মই কিদৰে কৰিলোঁ চাওক প্ৰথমে মই এই বিলাহীখিনি ধুনীয়াকৈ ৰোকনিখনত ৰুকি ল'লোঁ আৰু পিঁয়াজ দুটা ডাঙৰ ডাঙৰ লৈছিলোঁ কাটি ল'লোঁ আৰু এইখিনি আদা নহৰু অকণমান থেতেলি লৈছোঁ আৰু পিঁয়াজখিনি মই এটা চাইজতে এনেকৈ কাটি লৈছোঁ আৰু জলকীয়া মই একদম নাখাওঁ সেইকাৰণে মাত্ৰ এটা লৈছোঁ কেৰাহীখনত যিখিনি তেল গৰম হৈ আছিলে তাৰ ওপৰত মই পিঁয়াজখিনি ল'লোঁ তাৰপিছত আদা নহৰু পেষ্টখিনি দি অকণমান মছলা দি পেলাই বিলাহীখিনি দি পেলাই অকণমান ফ্ৰাই কৰি ল'লোঁ তাৰপিছত মই মাছৰ টুকুৰাকেইটা দি পেলাই একদম ছাইডত লাহেকৈ পানীটো দিছোঁ যাতে মাছটো ভাগি নাযায় আচলতে মোৰ এটা ভিডিঅ' ক্লিপ মিছ হৈ গ'ল সেইখিনি বস্তু মই আপোনালোকক দেখাব পাৰিলোঁ হয় কিন্তু ভুলতে চাগে মোৰ ডিলিট কৰি দিয়া গ'ল নাজানো আৰু সেই ক্লিপটো মিচিং হ'ল গতিকে এইদৰে মানে মই গোটেইখিনি বস্তু দি পেলাই অকণমান পিঁয়াজখিনি ভাজি লোৱাৰ নিচিনা কৰিছিলোঁ খুব ধুনীয়া এটা স্মেল আহিছিলে আৰু এতিয়া মই তৰকাৰী মানে উতলা গৰম পানী দিছোঁ আৰু গৰম পানী দিলে সদায় তৰকাৰীৰ টেষ্টটো বেছি হয় কেতিয়াও ঠাণ্ডা পানী দিব নালাগে কিন্তু ইয়াতে মই এটা বস্তু এড কৰিম এতিয়া আপোনালোকে চাই থাকিব নিশ্চয় দেখিবলৈ পাব বনাই থাকোঁতে মই এয়া কাচুন্দি হয় এইটো সৰিয়হৰ যিটো বিহুৱৈ বুলি কওঁ এইটো অকণমান এড কৰিছোঁ সেই ক্লিপটো মোৰ মিছ হৈ গ'ল যাৰ বাবে মই দেখুৱাব নোৱাৰিলোঁ কিন্তু পানীখিনি দিয়াৰ পিছতে কাচুন্দি অকণমান দি দিলোঁ এইটো নাথাকিলে কথা নাই কিন্তু আছিলে কাৰণে সৰিয়হৰ ফ্লেভাৰ এটা আহি যাব বুলি ভাবি পেলাই মই এইখিনি কাচুন্দি অকণমান তাতে এড কৰি দিছিলোঁ আৰু এইটো প্ৰাইচটো 50 rupees হয় আপোনালোকে এইটো মানে ভাতৰ লগত খাওঁতে আচাৰ টাইপত লৈ পেলাই খাব পাৰে বহুত বেছি টেষ্টি হয় আমাৰ লোকেলটোৰ নিচিনা নহয় যেনিবা এইটো অলপ পনীয়া হয় এইটো চ' মোৰ বনোৱা হৈ গ'ল আৰু আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে ক'ব নতুন নতুন ভ্লগৰ সৈতে আকৌ আপোনালোকক লগ পাম চাই থাকিব মোৰ ইউটিউব চেনেল সোণপাহী লাভ ইউ অল টেক কেয়াৰ জয় অসম বাই বাই।